নমস্কার এই মুহূর্তত আইবৰছে হন্দৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 20 ডিসেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে লগতে ৰাজ্যৰ কৃষকসকলৰ কাৰণে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে আনহাতে অৰুণোদয় আঁচনিক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৃষকৰ লগতে মহিলাসকলৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে এবিএটৰ মাধ্যমত আপোনালোকে জানিব পাৰিব একেলগে এবিএটৰ মাধ্যমত আপোনালোকক জনাম আপোনালোকে ভিডিঅটো স্কিপ নকৰাকৈ চাই থাকিব লগতে চেনেলটোত যদি নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅটোত এটা লাইক কৰি দি দিব তেন্তে আহক বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅটো আৰম্ভ নমস্কাৰ ৰাজ্যৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আজিৰ পৰা বিধানসভাৰ শীতকালীন অধিৱেশন মুঠ 12খন বিল সদনত উপস্থাপন কৰিব ৰাজ্য চৰকাৰে আজিৰ পৰা 5-দিনীয়া কাৰ্যসূচীৰে আৰম্ভ হ'ব অসম বিধানসভাৰ শীতকালীন অধিৱেশন এই অধিৱেশনত চৰকাৰে এখন ৰিপিল বিলকে ধৰি মুঠ 12খন বিল উপস্থাপন কৰিব শীতকালীন অধিৱেশনৰ বাবে এতিয়া সাজু হৈছে শাসক বিৰোধী 5-দিনীয়া কাৰ্যসূচীৰে কাইলৈ অৰ্থাৎ আজিৰ পৰা আৰম্ভ হ'ব অসম বিধানসভাৰ শীতকালীন অধিৱেশন শীতকালীন অধিবেশনত এইবুলি চৰকাৰে মুঠ 12খন বিল সদনত উপস্থাপন কৰিব তাৰে এখন ৰিপিল বিল আৰু বাকী 11খন বিল এমেণ্ডমেণ্ট বিল বুলি জনাৰ বিধানসভাৰ প্ৰধান সচিব হেমেন দাসে শীতকালীন অধিৱেশনৰ বাবে চৰকাৰক খলটেগত পেলাবলৈ সাজু হৈছে বিৰোধী শিবিৰ চৰকাৰৰ গণবিৰোধী কামৰ বিৰুদ্ধে সদনত কৰিব বুলি সদৰ কৰিলে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই এনে বটদ্ৰত চলা উচ্ছেদ আৰু অৰুণোদয় আঁচনিৰ দ্বিতীয় ধাৰাক লৈ সদনত থৰপ হ'ব বুলি জনালে এ আই ডাফৰ বিধায়ক কৰিম লগতে ৰাজ্যৰ দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে বটদ্ৰৱাৰ উচ্ছেদ স্থলীত ঢলি পৰিল এগৰাকী আৰক্ষী জোৱান পুৱাৰে পৰা ভটদ্ৰত চলিছে উচ্ছেদ অভিযান প্ৰায় 900 বিঘা মাটি বেদখলমুক্ত কৰাৰ লক্ষ্যৰে প্ৰশাসনে চলাইছে উচ্ছেদ অভিযান বটদ্ৰৱাৰ এই উচ্ছেদ স্থলীত ঢলি পৰিল এগৰাকী আৰক্ষীৰ জোৱান কৰ্তব্যৰত অৱস্থাতে ঢলি পৰিল আৰক্ষীৰ জোৱান ভৱেন চন্দ্ৰ বৰা ৰক্তচাপজনিত ৰোগত আক্ৰান্ত হৈ ঢলি পৰিল জোৱানগৰাকী উলনি আৰক্ষী চকীৰ সীমান্ত হাকাৰ 3 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে ৰাজ্যৰ সমজিলা উপায়ুক্তৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কনফাৰেন্স আৰু জনতা ভৱনত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক ভিডিঅ' কনফাৰেন্সযোগে জিলাসমূহৰ উপায়ুক্তৰ লগতে আৰক্ষী অধীক্ষক আৰু অন্যান্য উচ্চ পদস্থ বিষয়াসকলৰ সৈতে আলোচনাত মিলিত হৈছে ভিডিঅ' কনফাৰেন্সযোগে পথ সুৰক্ষা আইন বলবৎ অৰুণোদয় 2.0 অধীনত হিতাধিকাৰী নিৰ্বাচন অমৃত সৰোবৰ প্ৰকল্প ৰূপায়ণ আৰু ধান ক্ৰয়ৰ বাবে সংগ্ৰহ কৰা গ্ৰহণ কৰা ব্যৱস্থাসমূহৰ বিস্তৃত পৰ্যালোচনা পথ সুৰক্ষাৰ ক্ষেত্ৰত বাইক ষ্টাণ্ড তীব্ৰগতি পৰিহাৰ আৰু মদ্যপান কৰি গাড়ী চলোৱাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ ট্ৰয়েল তীব্ৰতৰ কৰি তোলাকে ধৰি পথ সুৰক্ষা ব্যৱস্থা বলবৎ কৰাৰ বাবে উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকসকলক কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশনা প্ৰদান কৰিছে পথ দুৰ্ঘটনাৰ নিয়মীয়া পৰ্যালোচনাৰ লগতে নিয়মীয়াকৈ দুৰ্ঘটনা সংঘটিত হোৱা ঠাই চিনাক্ত কৰি এনে ঠাই জিলা পথ সুৰক্ষা সমিতিৰ দ্বাৰা পৰিদৰ্শন কৰি সংশোধনী ব্যৱস্থাৰ বাবে পদক্ষেপ লোৱাৰ পোষকতা কৰে বনভোজস্থলীত কঠোৰ সতৰ্কতাৰে মদ্যপান কৰি আৰু দ্ৰুতগতিত গাড়ী চলোৱাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশনা প্ৰদান কৰে আবকাৰী বিভাগে বনভোজস্থলীত অবৈধ সুৰা বিক্ৰীৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰাৰ লগতে দুৰ্ঘটনামুক্ত নৱবৰ্ষৰ বাবে অহা বছৰৰ এই সময়ছোৱাতে দুৰ্ঘটনাৰ নিম্নতম 20% হ্ৰাস কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে অৰুণোদয় 2.0ৰ অধীনত হিতাধিকাৰী নিৰ্বাচনৰ ক্ষেত্ৰত উপায়ুক্তসকলক 2 এপ্ৰিলৰ সময়সীমা নিৰ্ধাৰণ কৰিবলৈ নিৰ্দেশনা প্ৰদান কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে লগতে এই অনুশীলনৰ জৰিয়তে পৰিয়ালে প্ৰতি এগৰাকী হিতাধিকাৰী নিৰ্বাচন নিশ্চিত কৰিবলৈ নিৰ্দেশনা প্ৰদান কৰা হৈছে অমৃত সৰোবৰৰ ক্ষেত্ৰত 2,985টা অমৃত সৰোবৰৰ খননৰ সময়ত নিৰ্ধাৰিতভাৱে সুনিশ্চিত কৰিবলৈ উপায়ুক্তসকলক ক্ষিপ্ৰতাৰ বিতং প্ৰকল্প প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশনা প্ৰদান কৰে ধান ক্ৰয় ৰাজ্য চৰকাৰৰ অগ্ৰাধিকাৰ ক্ষেত্ৰ হোৱাৰ বাবে ইতিমধ্যে 209টা কেন্দ্ৰক অৱগত কৰা হৈছে আৰু আজিলৈকে 9,536 মেট্ৰিক টন ধান ক্ৰয় কৰি 113টা কেন্দ্ৰ কাৰ্যক্ষম কৰি তোলা হৈছে এই অভিযান তীব্ৰতৰ কৰিবলৈ কৃষকসকলক সংগঠিত কৰাৰ বাবে পদক্ষেপ ল'বলৈ বিভাগীয় বিষয়াসকলক নিৰ্দেশনা প্ৰদান কৰে বৈঠকত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস কেশৱ মহন্ত ইউজি ব্ৰহ্ম অজন্তা নেওক পীযুষ হাজৰিকা জয়ন্ত মল্ল বৰুৱা ভাস্কৰজ্যোতি মহন্ত খাদ্য অসামৰিক যোগান আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ অতিৰিক্ত মুখ্য সচিব বি আৰ শৰ্মাৰ লগতে মুখ্যমন্ত্ৰীৰ মাননীয় প্ৰধান সচিব সমীৰ কুমাৰ সিনহা পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মাননীয় প্ৰধান সচিব জে বি একাকে ধৰি জ্যেষ্ঠ বিষয়া 6 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে উত্তৰ পূবৰ সীমান্ত সুৰক্ষাৰ বাবে মোদীৰ ৰেড কাৰ্ড নীতি পাছে কি এই ৰেড কাৰ্ড নীতি উত্তৰ পূবৰ সীমান্ত সুৰক্ষাৰ বাবে মোদীৰ ৰেড কাৰ্ড নীতি পাছে কি এই ৰেড কাৰ্ড নীতি প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদীয়ে আজি দেওবাৰে উত্তৰ পূবত উপস্থিত হৈ ৰেড কাৰ্ড নীতিৰ কথা মুকলি কৰে আজি মেঘালয়ৰ শ্বিলঙত উপস্থিত হৈ এই নীতিৰ বিষয়ে সদৰি কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে
ইয়ার উপরে সীমান্ত চলি থাকা উন্নয়নমূলক আঁচনিসমূহের কথা উল্লেখ করে দেও। কেবল উত্তর পূর্বাঞ্চলের জনসাধারণের মাজত আত্মবিশ্বাস জাগ্রত করাই নহয়, রাজনৈতিক ক্ষেত্রত এক পরিবেশের সৃষ্টি করে। দলটোর সহিত জড়িত নেতাসকলে কয় যে মেঘালয়, ত্রিপুরা, নাগাল্যান্ডের নির্বাচনত রেড কার্ড আটাইতকৈ ডাঙর বিষয় হবলৈ গৈ আছে। প্রধানমন্ত্রী মোদীর উত্তর পূব ভ্রমণের সময়ত সিদ্ধান্ত লৈছিল যে অহা কেইমাহমানের ভিতর ভারতীয় জনতা পার্টিয়ে কেবল ইয়ার সরকারে করা উন্নয়নমূলক কামর বিবরণ উপস্থাপন নকরে। লগতে পূর্বর যিসমূহ সরকারে উন্নয়নমূলক কামত বাধা প্রদান করেছিল সেসকলকে রেড কার্ড দেখুয়ায় আঁতরাই পঠাইছে। এই রেড কার্ড নীতি হয়েছে ফুটবলের রেড কার্ডের দরে। ফুটবলের বিশ্বকাপ চলি থাকার সময় এই রেড কার্ডের কথা উল্লেখ করে প্রধানমন্ত্রীয়ে ফুটবলত যদরে অধিক বেইমান তথা হক বা জানি বুঝি করে আক্রমণকারী রেড কার্ড দেখুয়ায় খেলের পর আঁতরাই পঠায়, তেনেদরে মোদিয়ে উল্লেখ করা মতে উত্তর পূবর উন্নয়নের ক্ষেত্রত যদরে বাধা প্রদান করেছে বা করব সেই সকলকে রেড কার্ড দেখুয়ার দরে উলিয়াই পঠাব। জনতায় নির্বাচনত ভোটের জড়িয়ে নিজে সহায় করব। এই ক্ষেত্রত আজির সভাত বিজেপি নেতাসকলে কয় যে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে হাজার হাজার কোটি টাকার আঁচনিরে ত্রিপুরা আর মেঘালয়ের উন্নয়নের যদরে এক পরিকল্পনা করেছে তার ত্রিপুরা আর মেঘালয়ের উন্নয়ন দৃশ্যমান। অহা কেই বছর মানের ভিতর অধিক নতুন আঁচনিয়ে এক বৃহৎ উন্নয়নমূলক গাঁথনি সৃষ্টি করা হব। দলটোর সহিত জড়িত আর উত্তর পূর্বাঞ্চলত সংগঠনটি শক্তিশালী করার দায়িত্ব থাকা এজন জ্যেষ্ঠ নেতায় কয় যে বিজেপি দলে উত্তর পূর্বাঞ্চলত নিরন্তর কাম করে আছে। প্রধানমন্ত্রীর এই রেড কার্ড নীতি এই ক্ষেত্রে শলাগ লবলগিয়া। ভারতীয় জনতা পার্টির সহিত জড়িত জ্যেষ্ঠ নেতাসকলে কয় যে ভারতের প্রতি পূর্বর সরকার সমূহের মনোভাব বিরোধী আছিল, সেই কারণেই উত্তর পূবর উন্নয়নে দেশের আন অংশের তুলনায় একরা নাছিল। বিজেপি সরকার শাসন লৈ অহার পিছত কেবল কেন্দ্রীয় মন্ত্রীসকলে উত্তর পূর্বাঞ্চল আর বিশেষক সীমান্তবর্তী রাজ্যসমূহ ভ্রমণ করবলে আরম্ভ করা নাই। প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদীয়েও এই অঞ্চল ভ্রমণ করার লগতে ইয়ার জনসাধারণের সঙ্গে 50-12 অধিক বার্তালাপ করেছে। বৃহৎ বৃহৎ আঁচনি আরম্ভ করার লগতে উন্নয়নের সমগ্র প্রস্তুতি করে ইয়াত আদালতের আন একটা ভয়ঙ্কর গুরুত্বপূর্ণ খবর হয়েছে মহানগরীর ধর্ষণের বলি এগারী 18 বছরীয়া লগতে ঘটনা সন্দর্ভত আটক দুজন। মহানগরীর ধর্ষণের বলি এগারী 18 বছরীয়া ছোৱালী ঘটনা সন্দর্ভত আটক দুজন। গুয়াহাটী মহানগরীত পুনের পোহরলে আছে ধর্ষণের এক ভয়ঙ্কর ঘটনা। ধর্ষণের ঘটনা সন্দর্ভত আরক্ষীয় দুজনক গ্রেপ্তার করেছে। এগারী 18 বছরীয়া ছোৱালীক কাম দিয়ার প্রলোভনেরে ধর্ষণ করার অভিযোগ উকাপন হয়েছে। খবর অনুসরি আমিরুল ইসলাম আর আবু আবদুল্লাহ নামের দুজনক আটক করেছে আরক্ষীয়ে। বৈশিষ্ট্য আরক্ষী আটক করেছে দুই অভিযুক্ত। ঘটনা সন্দর্ভত জানিব পরা অনুসরি তেজপুরের রৌমারীর কাম প্রদান করার অজুহাতত ছোৱালীগৰাকীক গুৱাহাটীলৈ লৈ আহিছিল দুই অভিযুক্ত। পিছত ছোৱালীগৰাকীক লকৰাৰ বামুনপাৰা এটা নির্মাণাধীন ভৱনলৈ লৈ যায় আৰু তাতে কাম দিয়াৰ বিনিময়ত ধৰ্ষণ কৰে দুই পাষণ্ডই। যুবতীগৰাকীয়ে দাখিল কৰা অভিযোগৰ ভিত্তিত বৈশিষ্ট্য আৰক্ষী থানাত এটা গোচৰ ৰুজু কৰা হৈছে। এই গোচৰৰ ভিত্তিতে বৈশিষ্ট্য আৰক্ষী আমিৰুল ইছলাম আৰু আবু আব্দুল্লাহ গ্ৰেপ্তাৰ কৰি বিষয়টোত তদন্ত আৰম্ভ কৰিছে আৰক্ষী।